নমস্কার বন্ধু বান্ধবীসকল, হিয়াজ লাইফৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। হয়, আজি মই কথা পাতিম পাখি ৰাজবংশীৰ ওপৰত। বৰ্তমান সময়ত খুবেই জনপ্ৰিয় ইউটিউবাৰ গৰাকীৰ ওপৰত মোৰ মনত কিছুমান উদয় হোৱা প্ৰশ্নৰ উত্তৰ বিচাৰিহে এই ভিডিঅ'টো বনোৱা হ'ল। বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত একেবাৰে বিতৰ্কত থকা এইজনী ইউটিউবাৰৰ কিছুমান থাম্বনেইল আমি প্ৰথমতে চাই লওঁ। তেখেতে ইউজ কৰা কিছুমান থাম্বনেইল বৰ্তমান সময়ত বহুত চৰ্চাত আছে। তো প্ৰথমতে আমি থাম্বনেইল কেইখন চাই লওঁ। আমি দেখা পালোঁ থাম্বনেইল, তাই কি থাম্বনেইল দিছিল। এতিয়া কথাটো হ'ল, বৰ্তমান সময়ত তাই ইমান ডাঙৰ এজনী ইউটিউবাৰ হৈ অসমৰ ৰাইজক, অসমৰ নৱপ্ৰজন্মক কি দেখুৱাব বিচাৰি আছে? আমি হানিমুন আহিলোঁ নেকি, পানীৰ মাজত ৰোমান্টিক হৈ গ'লোঁ, মানে কি এইবোৰ? কালি বিয়া হ'বা, বিয়া হোৱাৰ পিছত কি হ'ব সেইটো দেখাব নেকি? বিয়া হোৱাৰ পিছত কি কৰিলা কি নকৰিলা সেইখিনিও দেখুৱাব নেকি? মানে কি তাৰমানে? যিহেতু আমি সকলোৱে অসমত বাস কৰোঁ, আমি কিছুমান অসমৰ ৰীতি নিয়মৰ মাজেৰে নিশ্চয় পৰোক্ষভাৱেই হওক বা প্ৰত্যক্ষভাৱেই হওক আমি জড়িত। এতিয়া কথাটো হ'ল, বিয়া নোহোৱাকৈ এজন ল'ৰাৰ ঘৰত বিনা হেণ্ডত এজনী ছোৱালী কেনেকৈ থাকিব পাৰে? এতিয়া কিছুমানে ক'ব যে তাই বিয়া হ'ল নহ'ল, তাই যেনেকৈ থাকে তোমাৰ মাত মাতিবলগীয়া কোন? তুমি মাত মাতিবলগীয়া তোমাৰ কি আছে? যিহেতু আমি এখন গণতান্ত্ৰিক দেশৰ নাগৰিক, তো মই মোৰ ব্যক্তিগত মতামতখিনি আপোনালোকৰ ওচৰত দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। মানিছোঁ মই বাৰু বেয়াই, কিন্তু তাইক ইমান মানুহে ফলো কৰে, তো নৱপ্ৰজন্মই তাইক দেখি কি শিকিব? তাই যিবোৰ দেখুৱাই আছে সেইখিনিয়েতো শিকিব। পানীৰ মাজত কি কৰিলোঁ, ছবিকে পলাই লৈ গ'ল, কিবা হ'ল কিবা হ'ল, সেইখিনি এইখন চাওক, এইবোৰ কি হৈ গ'ল, তোমাৰ কিয় বমি হৈছে, কিবা গুড নিউজ নেকি? আৰে তেতিয়াইতো মানুহ চাব ন ভিডিঅ'টো। তো এইবোৰ মানে কি তাৰমানে? যোনবোৰ মানে থাম্বনেইলত আছে ন, সেইখিনি আপোনালোকে ভিডিঅ'ত তেনেকুৱা ৰূপে দেখুৱা নাপায়। সম্পূৰ্ণ ভিডিঅ'টো বেলেগ, কিন্তু মানুহক দেখুৱাবৰ কাৰণে বমি কৰিলে। আৰু সেইখিনি ভিডিঅ'টো চাবৰ কাৰণে মানুহ 170,000 মানুহ গুচি গ'ল। তাই কিয় বমি কৰিলে ভাবকচোন, তাই কি দেখুৱাব বিচাৰিছে অসমৰ ৰাইজক? নকল যে এজনী ছোৱালী হৈ তাই বৰ্তমান বহুখিনি আগবাঢ়িছে, তো সেইখিনি আমাৰ কাৰণে গৌৰৱৰ কথা। কিন্তু কিবা যাতে আমিও শিকিব পাৰোঁ তেনেকুৱা ভিডিঅ'হে বিচাৰোঁ। ইহঁতৰ মানে আজি অমুকে অমুকৰ ঘৰত আহিল, কালি তমুকৰ ঘৰত গ'ল, কালি তমুকৰ ঘৰত গ'ল, কি কৰিলে, কোনে কাৰ লগত ৰোমাঞ্চ কৰিলে, কোনে পানীৰ তলত গ'ল, কোনে কি গ'ল, এইবোৰে টপিক। এতিয়া মই ক'লোঁ, তো এতিয়া মই বেয়া হৈ গ'লোঁ। ঠিক আছে, মই বাৰু বেয়াই, যোনবোৰ মানুহবোৰ ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে আপোনালোকক কি দেখুৱাই আছে সেইটো ভাবিছেনে? অকল আপোনালোকে ভিডিঅ'টো চালে ইয়াত কাকো হিংসা কৰাৰ কথা নাহে, যিহেতু আমি সকলোৱে ভাৰতবৰ্ষত বাস কৰোঁ আৰু ভাৰতবৰ্ষ হৈছে এখন গণতান্ত্ৰিক দেশ। আমি যেনেকৈ সকলোৱে আমি যিহেতু সকলোৱে ভোট প্ৰদান কৰোঁ, তো আমি ভাল লগাটো বেয়া লগাটো আমি মুক্ত কণ্ঠৰে ক'ব পাৰোঁ, যদিহে তাত কোনো অশ্লীলতা নাথাকে। আৰু মই গণতান্ত্ৰিক নাগৰিক হিচাপে মই মোৰ মতামতখিনিহে ইয়াত যাতে কোনোৱে মোক বেয়া নাপায়, মই জাষ্ট মোৰ অপিনিয়নখিনিহে আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ। পালে লাইক কমেণ্ট কৰিব, আৰু যদি কেনেকুৱা পালে ভিডিঅ'টো কমেণ্টত ক'বলৈ নাপাহৰিব। ধন্যবাদ।